নমস্কার কেওকল প্রিয়ঙ্কা স্মল ওয়ার্ল্ড চ্যানেলের অন্য একটা ভিডিওত আপনাদের সকলকে স্বাগতম জানাইছো। নতুন বছরটুত আপনাদের যোনে যে প্ল্যান করেছে হেয়া লয় আপনাদের যাতে নতুন বছরটা শুভ হোক তার কামনায় আজি ভিডিওটা আরম্ভ করো। তো আজি ভিডিওটা আমি কথা পাতিম পিসিওডি যেটা আপনি ধরা পেলাই লয় তার পাছত আপনার লগত আসলতে কি কি হয়, আপনি হোমিওপ্যাথিক অ্যালোপ্যাথিক বা আয়ুর্বেদিক আপনি যিয়ে ট্রিটমেন্ট করক আপনি কি করব পারে আর লগতে আপনার সেই ট্রিটমেন্টখিনিত কি কি হয় আপনার লগত সেইখিনি কথা পাতিম। আর এইখিনি টোটালি নিজের এক্সপিৰিয়েন্সৰ ফালৰ পৰা মই আপোনাক দিছো। ইয়াত কোনো মোৰ ডক্টৰ বা হোমিওপেথিক এলোপেথি আপোনাৰ নিজৰ চইচ, আপুনি নিজে কৰিব পাৰে। কিন্তু এজ এ পিচিঅডি পেচেণ্ট হিচাপে আৰু লগতে পিচিঅডি ঠিক কৰি এটা ল'ৰাৰ মাক হোৱা হিচাপে মই যিখিনি অভিজ্ঞতা পালোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তেতিয়াহ'লে আহক আজি ভিডিঅ'টো চাই যাওঁ। আৰু লগতে আপোনালোকে যদি পিচিঅডি কি হয় নাজানে, পিচিঅডি কি কি প্ৰব্লেম হয়, বিয়া হোৱা নোহোৱা গোটেইখিনি সেইখিনি মই আগতে দি থৈছোঁ আপোনালোকে চাব মই পিচিঅডি কেনেকৈ হৰালোঁ বুলি। সেই ভিডিঅ'টো বহুত উৎসাহ পাইছে বহুত মাইকী মানুহে, তো আপোনালোকে সেই ভিডিঅ'টো চাব। তেতিয়াহ'লে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে কৈ দিওঁ, যদি আপোনালোকে মোৰ চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যদি ইউটিউবত চাইছে ছাবস্ক্ৰাইব কৰিব, যদি ফেচবুকত চাইছে ফ'ল' কৰি দিব, ভাল লাগিলে লাইক এটা কৰিব। আৰু লগতে কিবা কথা থাকিলে বা কিবা যদি জানিব মন যায় মোক কমেণ্ট কৰিব। আৰু যদি কাৰোবাৰ পিচিঅডি আছে বুলি গম পায় তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে ভিডিঅ'টো। একেবাৰে প্ৰথম কথা কৈ দিওঁ, পিচিঅডিটো এনেকুৱা এটা বেমাৰ যিটো অকল মানে বিয়া হোৱাৰ পিছত নহয়, বিয়া হোৱাৰ আগতো মহিলাসকলৰ হয়। তো বিয়া হোৱাৰ আগৰ মানে শান্তি হোৱাৰ পৰা, আচলতে শান্তি হোৱাৰ পৰা একেবাৰে বয়স সেয়া 40-50 বছৰলৈকে মহিলা পিচিঅডি হয়। তো এইটো আচলতে চাব গ'লে বহুত এটা সাংঘাতিক লেতেৰা মানে লিকটীয়া বেমাৰ হয়। আৰু চাব গ'লে যদি আপুনি নিজক কণ্ট্ৰল কৰিব পাৰে তেতিয়াহ'লে একো নহয়, ঠিক হৈ যাব। মই এতিয়ালৈকেতো মোৰ ঠিক আছে, গতিকে ঠিক হৈ যাব বুলিয়ে মই সেইকাৰণে আপোনালোকক কৈছোঁ। তো প্ৰথম আনমেইখিনি কথা কৈ লওঁ, যিসকলে বিয়া নাই হোৱা তেওঁলোকেতো প্ৰথম গম নাপাব যে আপোনাৰ এনেকুৱা কিবা এটা বেমাৰ আছে। যিসকলে বিয়া হ'ল তেওঁলোকে বেবী প্লেনিঙৰ টাইমত আচলতে এই বেমাৰটো বেছিকৈ ওলায়। গতিকে মই কৈছোঁ যদি আপুনি আনমেৰিডো হয় তেতিয়াহ'লে এতিয়াই আপুনি এই বেমাৰটো ঠিক কৰি লওক, কাৰণ বেবী প্লেনিঙৰ টাইমত আপোনাৰ বহুত বেছি দেৰি হৈ যাব পাৰে, যিটো সকলোৰে ক্ষেত্ৰত হৈ আছে। তো প্ৰথম চাওক, যেতিয়া আনমেৰিড আপুনিতো গম নাপাব, যেতিয়া আপোনাৰ পিৰিয়ড খেলি মেলি হ'ব, মুখত গোটেই গুটি গুটি ওলাব, চুলি সৰিব, প্লাছ আপুনি শকত হৈ যাব, ফেট কঁকালটো এই মস্ত যেতিয়া হৈ যাব, গাটো ঠিক কঁকালটো এই মস্ত, তেতিয়া আপোনাৰ কিবা এটা ডাউট হ'ব যে মোৰ লগত কিবা এটা হৈছে। তো সেয়া পিচিঅডিৰ লক্ষণ যিকেইটা এতিয়া আপোনালোকক ক'লোঁ। তো যেতিয়া এনেকুৱা হৈ যায় বেছিকৈ, যেতিয়া পিৰিয়ড মিছ হৈ যায়, তেতিয়া আমি ডক্টৰক দেখাওঁ, তেতিয়া আপোনাক ডক্টৰক মানে চাব। চাওঁতে তেওঁলোকে কেনেকৈ কয় মই সেইটো আপোনালোকক কৈ দিছোঁ, চাওক আপুনি ঘৰতো চাব পাৰিব। যদি আপুনি আপোনাৰ যিখন ছ'ন'গ্ৰাফি ৰিপৰ্ট আছে সেইখন যদি চায়, তেতিয়া আমাৰ মাইকী মানুহ যিকেইটা অ'ভাৰী আছে তাত আপুনি বহুত সৰু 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 যেনেকৈ আমি মণি যে এগালমান গাঁঠিলে যেনেকৈ এটা থোপা পাতি যায়, তেনেকৈ আপুনি এগালমান থোপা দেখিব নিজৰ অ'ভাৰীকেইটাত চিষ্ট হিচাপে। তো যেতিয়া সেই অ'ভাৰীকেইটাত আপোনাৰ এগালমান চিষ্ট হৈ যায়, তাৰমানে সেইকেইটা কি হয় জানেনে, সেইকেইটা আমাৰ এগ হয় যিটো প্ৰতি মাহে মাহে ৰিলিজ হৈ ওলাই যাব লাগে পিৰিয়ডৰ লগত, সেইকেইটা নোলায়, তাতে থোপা পাতি থাকি যায়। আৰু যিহেতু আপোনাৰ এগটো ওলায়ে নাহে, গতিকে আপোনাৰ পিৰিয়ডটো মিছ হৈ যায়। আৰু লগতে আপুনি না প্ৰেগনেন্সি হয় না পিৰিয়ড হয়, এটা বেয়া এটা জানেই আমাৰ পিৰিয়ড নহ'লে কিমান খেলি মেলি হয়, গতিকে এটা বেয়া ৰূপ লৈ লয়। আৰু যেতিয়া আপোনাৰ সেই চিজটো বেছি হৈ যায় তেতিয়া এইটো মানে বেছি হৈ যায়, তো সেইটো এটা বেয়া বেমাৰ। গতিকে আপুনি প্ৰথমতে এইটো চাই লওক, ভাবক যদি আপোনাৰ যিটো বস্তু প্ৰতিটো মাহত ওলাই যাব লাগে গাৰ পৰা মাহেকীয়া হিচাপে, যদি সেই বস্তুটো নোলায় তেতিয়াহ'লে আপোনাৰ গাটোতো কিবা এটা ডিফেক্ট হ'বই ন, সেইকাৰণে এইটো একদম প্ৰথমতে চাই ল'ব। তো যেতিয়া আপুনি দেখিব সেইখিনি হ'ল, তেতিয়া বিয়া নোহোৱা মহিলাসকলৰ ক্ষেত্ৰত আমাৰ মেমে বা আমাৰ ছাৰে আপোনাক হৰম'নৰ দৰৱ দিব, কাৰণ যিহেতু তেওঁলোকৰ এতিয়া প্ৰেগনেন্সিৰ কোনো কথা নাথাকে, গতিকে হৰম'নৰ দৰৱ দিব, প্লাছ আপোনাক এক্সাৰচাইজ দিব, ডায়েট দিব। আৰু মই ইয়াতে আপোনাক পাৰ্চনেলি কৈ দিব বিচাৰোঁ, আপুনি যদি নিজৰ ফালৰ পৰা বহুত সোনকালে ভাল হ'ব বিচাৰিছে ময়দাটো একদম এভইড কৰি দিয়ক, লগতে মুলেঠিটো খাওক, মুলেঠিৰ ওপৰত মই দি থৈছোঁ, যদি কিনিব মন নাই যায় ঘৰ পাই ছিঙি খাওক, আৰু আপুনি অকণমান হ'লেও খোজকাঢ়ক, এইকেইটা একদম মূল মন্ত্ৰ হয় আপুনি কৰিব পাৰে। তো এইকেইটা হৈ গ'ল বিয়া নোহোৱা মহিলাসকলৰ ক্ষেত্ৰত। এতিয়া বিয়া হোৱাখিনিৰ ক্ষেত্ৰত আহি যাওঁ, যেতিয়া আপুনি প্ৰেগনেন্সিৰ কাৰণে ট্ৰাই কৰে তেতিয়াই হয়তো আপুনি পিচিঅডিৰ কথা গম পাইছে। তো যদি আপুনি তেনেকুৱা হৈছে তেতিয়াহ'লে আপোনাৰ ডক্টৰে আপোনাক দুটা কথা সুধিব, যে আপুনি প্ৰেগনেন্সিৰ কাৰণে কৰিছে নে আপুনি অকল মেন্সৰ কাৰণে কৰিছে। তো বেছিভাগ উত্তৰত প্ৰেগনেন্সিয়ে থাকে, তেতিয়া আপোনাৰ ট্ৰিটমেণ্টটো বেলেগ এটা ছাইডত যাবগৈ। আৰু যদি মেন্সৰ কাৰণে কৰিছে তেতিয়া বেলেগ এটা যাব। তেতিয়া মেন্সৰ কাৰণে যদি কৰে বা পিৰিয়ডৰ কাৰণে যদি কৰে তেতিয়াহ'লে আপোনাক অকল দৰৱ দিব যাতে আপোনাৰ পিৰিয়ডটো হৈ যায়। মইতো এলোপেথিকৰ ক্ষেত্ৰত কৈ আছোঁ, হোমিওপেথিক আৰু আয়ুৰ্বেদিকটো পিছত ক'ম। তো এইটো হৈ যায় আপোনাৰ অকল দৰৱ দিব পিৰিয়ড হৈ যাবলৈ। আৰু মোৰ ফালৰ পৰা কৈছোঁ, চব চবৰে অভিজ্ঞতা একে নহ'ব পাৰে, যিহেতু এই ভিডিঅ'টো মই নিজৰ অভিজ্ঞতা কৈছোঁ, মোৰ ফালৰ পৰা মোৰ এইটো এনেকুৱা
খাইছিলোঁ যেতিয়া মই দৰবখিনি খাইছিলোঁ মই একদম 50 দিনৰ হয় তাৰ পাছতে যেতিয়া দৰব দিয়ে তেতিয়া ঠিক হয় ঠিক হয় ঠিক হয় আকৌ যেতিয়া দৰব প্ৰয়োগ দিওঁ আকৌ একেই বেমাৰ আকৌ খাওঁ আকৌ এৰি দিওঁ কিন্তু যেতিয়া মই এদিন নেটত চালোঁ এইখিনি দৰব আচলতে বহুত মোৰ ক্ষেত্ৰত মোৰ মনৰ পৰা এনেকুৱা ফিল আহিলে যে হয়তো মই আৰু এইখিনি দৰব খাই নাথাকোঁ কাৰণ যিটো বস্তু ঠিকেই কৰিব পৰা নাই সেইটো মই আৰু খাই টাইম পাছ কৰি থাকিব বিচৰা নাছিলোঁ তো এইটো হৈ গ'ল আপোনাৰ ফাৰ্ষ্ট ষ্টেপ তাৰপাছতে আপোনাক ছেকেণ্ড ক'ব যদি আপুনি মানে প্ৰেগনেণ্ট হ'ব বিচাৰিছে তেতিয়া প্ৰথমটো আপোনাক মেন্সটো ঠিক কৰিবলৈ দৰব দিব তাৰপাছত ছেকেণ্ড আপোনাক আৰু এটা কৰে সেইটো হৈছে ফলিকুলাৰ মনিটৰিং যিটো অকণমান হাই কষ্ট হয় অকণমান পইচা বেছি লয় তাত পইচা বহুত খৰচ হয় আচলতে এইবোৰত তো ফলিকুলাৰ মনিটৰিং যেতিয়া আপোনাক কৰিব আপোনাক হয়তো 7 দিনৰ পৰা 11 দিন 13 দিনলৈকে মাতে তাত আপোনাক চাব আৰু আপোনাৰ যে যিটো কৈছিলোঁ অভাৰিজতহে মণিকেইটা আছে সেইকেইটা চাই আচলতে আৰু তাত চাব যে আপোনাৰ যিটো দৰব দিছিলে আপোনাক আগতে সেইটো খাই খাই আপোনাৰ এইকেইটা ডাঙৰ হ'ব হয়তো হয় কিছুমানৰ ক্ষেত্ৰত নহয় তো প্ৰতিমাহে এটাইগে ৰিলিজ হয় এইটোতো আপোনালোকে জানে যেতিয়া সেই দৰবটোৱে আচলতে ঠেলি দিয়ে চাগে আমাৰ এইখিনি ৰিলিজ কৰিবলৈ কাৰণে আৰু এইবোৰ বহুতে ভাল ফলো পাইছে তো সেই দৰবখিনি আপোনাৰ এই এগটো বঢ়াই দিয়ে আৰু যদি আপোনাৰ ছাৰ বা ডাক্তৰগৰাকী লাগে যে এই মাহত হয়তো এই এগটো ৰিলিজ হৈ যাব তেতিয়া তেওঁলোকে আপোনাক বেজী দিব আৰু সেই বেজীটো দি আপোনাৰ আচলতে সেই এগটো ৰিলিজ হৈ যায় আৰু যাৰ কাৰণে প্ৰেগনেঞ্চি হৈ যায় তো এইটো হৈ গ'ল ছেকেণ্ড ষ্টেপ তো মোৰ ক্ষেত্ৰত মই দুবাৰ ফলিকুলাৰ মনিটৰিং কৰাইছিলোঁ কিন্তু মই তাৰ কাৰণে ভাল ফল নাপালোঁ মানে মোৰ নিজৰ ফালৰ পৰা কৈছোঁ মই এবাৰ চৰি এবাৰ লৈছিলোঁ বেজীটো তাৰপাছত মই নল'লোঁ তো এইটো এটা হৈ গ'ল ছেকেণ্ড থাৰ্ডটো হৈ গ'ল ফাৰ্ষ্টটোতো ক'লোঁ হৰমন দৰৱ দিয়ে ছেকেণ্ডটো হৈ গ'ল ফলিকুলাৰ মনিটৰিং থাৰ্ডটো হৈ গ'ল বেজীটো দিব আৰু তেনেকৈ আপোনাক আপোনাৰ ছাৰ বা বাইদেউগৰাকীয়ে 3 মাহমান চাব যদি আপোনাৰ 3 মাহৰ পাছতো সেই বেজীটো কাম নাই কৰা তেতিয়া আপোনাৰ ট্ৰিটমেণ্টটো বেলেগ যায়গৈ সেয়া অকণমান অপাৰেশ্যন টাইপ হৈ যায় বা কিবা তেনেকুৱা তো মই সেইখিনি ক'ব নোৱাৰিম কাৰণ মই ইয়াত একো মিছা কথা কোৱা নাই যিহেতু সেইখিনি অভিজ্ঞতা মোৰ নহ'লগৈ মই এৰি দিলোঁ বেজী ল'বলৈ বা দৰৱ খাবলৈ ট'টেলি তাৰপাছত মই ডাইৰেক্ট গ'লোঁগৈ আয়ুৰ্বেদিক হোমিঅ'পেথিকত তো সেয়াই আছিলে মোৰ মানে টাৰ্ণিং পইণ্ট য'ত মই 2 মাহ বা 3 মাহতে একেবাৰে ভাল হৈ গ'ল মোৰ তো কথাটো হৈ গ'ল কি যেতিয়া মই বেজী চেজি এৰি দিলোঁ তাৰপাছত মই আহি গ'লোঁ হোমিঅ'পেথিক কাৰণ মই একো খোৱা নাছিলোঁ মোৰ মন যোৱা নাছিলে আৰু এনেকুৱা দৰৱ খাই থাকিবলৈ বেজী লৈ থাকিবলৈ এটা টাইমত খাবই লাগিব তো সেইকাৰণে হোমিঅ'পেথিকত মই কি কৈছিলোঁ সেয়া কৈ দিছোঁ হোমিঅ'পেথিকৰ মই ডাক্তৰৰ ডাইৰেক্ট যিজন ডাক্তৰ আছে তেওঁৰ ওচৰত গ'লোঁ গোটেইখিনি ৰিপৰ্ট দেখুৱালোঁ সম্পূৰ্ণ বডি তেওঁ মোৰ চেক আপ কৰিলে ছাৰজন বিৰাট ভাল আপোনালোকক মই বাৰে বাৰে কৈছোঁ ভাল ছাৰ চালে চাই তেওঁ মোক এটা দৰৱ দিলে আৰু বহুতে মোক মেছেজ দিয়ে ফোন কৰে যে দৰৱটো বা কোৱা মই আপোনালোকক কেনেকৈ ক'ম মই আগতেও দেখাইছোঁ সেইটো দৰৱ আচলতে তেওঁলোকে তাতে বনাই দিয়ে আপুনি যিখিনি ক'ব আপোনাৰ ৰিপৰ্ট আপোনাৰ প্ৰব্লেম আৰু লগতে আপোনাৰ চিম্পটমছখিনি চাই তেওঁলোকে তাত দৰৱটো বনাই দিয়ে সেইকাৰণে আচলতে ক'ব নোৱাৰোঁ মই দৰৱৰ কোনো নাম নাই হয়তো মোৰ ইয়াতে ক'ৰবাত আপোনালোকে যিসকলে আৰ্ণিকা খাইছে আৰ্ণিকা নোখোৱা মানুহ নাই তাত দেখিছে আৰ্ণিকাত কোনো দৰৱ নাথাকে নাম লিখা নাথাকে ডাইৰেক্ট আৰ্ণিকা গ'লে পৃথিৱী চব মানুহে গম পায় তো সেনেকুৱা আৰ্ণিকা নিচিনাই থাকে তো সেইকাৰণে সেই আপুনি যাব আপোনাৰ গোটেই প্ৰব্লেমখিনি লাজ চাজ নকৰাকৈ খুলি ক'ব তেতিয়াহে তেওঁলোকে আপোনাক সঠিক মানে হেৰিটো কি কয় এইটো দৰৱটো দিব পাৰিব তাৰপাছতে আপোনালোকক কৈ দিওঁ তাৰপাছতো আপোনালোকে জানেই মোৰ সেই ভিডিঅ'টো যিসকলে চাইছে মই সেই হোমিঅ'পেথিক দৰৱ অকল 3 মাহ খালোঁ 2 মাহ খালোঁ 3 মাহত মোৰ প্ৰেগনেঞ্চি কনচিভ হৈয়ে গৈছিলে তো লগতে প্ৰেগনেঞ্চিটো কনচিভ হ'ল বেবী জন্মও হ'ল আৰু এতিয়া মোৰ বেবী হয়তো আগষ্টৰ 2 বছৰ হ'ব মোৰ আজিলৈকে আকৌ PCOD প্ৰব্লেম হোৱা নাই নাজানো ভৱিষ্যতে কি হয় কিন্তু বৰ্তমানলৈকে সেই দৰৱকেইটা মোৰ কাৰণে ভগৱানৰ অৱদান বুলি মই ক'ব লাগিব মিছা কথা মই ইয়াত ক'ব নোৱাৰিম কাৰণ ময়ো এগৰাকী মাইকী মানুহ বেবীৰ ক্ষেত্ৰত কি দুখ পোৱা যায় সেইটো প্ৰত্যেকজনী মাইকী মানুহে বুজে গতিকে সেইটো মোৰ হৈ গৈছিলে তাৰ পাছত আৰু এটা আপোনালোকক কৰে আৰু সেইটো হৈছে HCG টেষ্ট সেইটো আপোনালোকক চাই যে আপোনাৰ টিউবটো ব্লক আছেনে খোলা আছে আচলতে এইবিলাক চব আধুনিক মানে আপোনাৰ পুৰা এটা কথা বৈছে ভাল হয় তাত আপোনাৰ পুৰা গম পোৱা যায় যে আপোনাৰ বডিত কিবা ডিফেক্ট আছে নেকি কিবা আছে নেকি সেনেকুৱা তো HCG টেষ্টত মই তাৰ বিষয়ে আপোনালোকক দি থৈছোঁ HCG টেষ্টত যে আপোনাৰ কি কি কৰে আপোনাৰ লগত পেইন হয়নে নহয় পেইন অকণমান হয় ভালেমানে হয় তো কিন্তু সেইখিনি গোটেইখিনি আপোনালোকক কৰা হয় ইমানখিনি এইখিনিয়ে মই কৰিলোঁ তাৰপাছততো মই প্ৰেগনেঞ্চি হৈ গৈছিলে মোৰ বেটাও জন্ম হৈ গ'ল তো এতিয়া আহোঁ আয়ুৰ্বেদিকত মই এটাই কৰিছিলোঁ সেয়া হৈছে মুলেঠি যিটো আপোনালোকক কৈ আছোঁ আয়ুৰ্বেদিকটো আপোনালোকে জানে আমাৰ যিবোৰ ঔষধি বনৌষধি সেইবিলাকৰ পৰা বনোৱা হয় গতিকে তাৰো ইমান বেছি ছাইড এফেক্ট নাথাকে আৰু
আয়ুর্বেদিকত মই অকল এতিয়া লৈছিলোঁ মুলেঠি, যিটো আপোনালোকক মই কৈ সদায় কওঁ মুলেঠিটো এটা গছৰ ডাল হয়, চাগে কি গছৰ ডাল সেইটো মই নাজানো, মুলেঠি বুলিয়ে মই নামটো জানো, বহুতৰ ঘৰত আছে বুলিও মোক কমেণ্ট দিছে। তো আপোনালোকে মুলেঠি গছৰ ডালটো পিচি কিনে খাব পাৰে, সেয়া একেবাৰে বহুত ভাল। তো এলোপেথিকত কি কি কৰে, হোমিওপেথিকত কি কি কৰে আৰু আয়ুৰ্বেদিকত মই কি লৈছোঁ সেই গোটেইখিনি মই আপোনালোকক ক'লোঁ। মোৰ এগৰাকী লগৰ আছে, তেওঁ এলোপেথিক কৰি ভাল পাইছে, মানে মোৰ লগৰ মানে মোৰ একদম বেষ্ট ফ্ৰেণ্ড বুলিয়ে ক'ব পাৰিব, তেওঁ কনচিভ হৈ গ'ল, তো তেওঁৰ বেছিদিন নালাগিলে। লগতে মই নিজেই হোমিওপেথিক কৰিহে ভাল পাইছোঁ, গতিকে মইতো হোমিওপেথিক আৰু বহুতে হোমিওপেথিক আৰু মোৰ এইটো কি কয় আয়ুৰ্বেদিক দুয়োটা হ'ল। গতিকে আপোনালোকক ক'লোঁ যে ইয়াত কোনো মানে মতভাদ নাই যে এইটো কৰিলে আপোনাৰ ঠিক হ'ব, হোমিওপেথিক ল'লে ঠিক হ'ব, এলোপেথিক ল'লে, যি লয় আপুনি নিজৰ কথা, মাত্ৰ আপুনি নিজৰ ডাক্তৰৰ ওপৰত বিশ্বাস ৰাখক, ভালকৈ দৰৱ চৰৱ খাওক, ঠিক হ'বই। লগতে নিজৰ ফালৰ পৰা সদায় খোজকাঢ়ক, ময়দা একদম এভইড কৰক আৰু লগতে এটা দুটা এক্সাৰচাইজ কৰক, আপোনাৰ নিশ্চয় ভাল হ'ব। তো আজি ভিডিঅ'টোত মই আপোনালোকক সেইখিনিয়ে কথা ক'লোঁ। তো আজি ভিডিঅ'টোত মই আপোনালোকক সম্পূৰ্ণ মই নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা এইখিনি কথা ক'লোঁ। আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে আৰু যিসকলৰ পিছিঅ'ডি হৈ আছে তেওঁলোকে একদম নিশ্চিন্ত থাকক, নিশ্চয় ভাল হ'ব। আৰু আজি ইয়াতে সামৰিছোঁ, যদি প্ৰথম চাইছে মোৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, ফ'ল' কৰিব, ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। টাটা, নমস্কাৰ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত প্ৰেগনেন্সি আৰু তেনেকুৱা ধৰণৰ কিছুমান কথা লৈ। তেন্তে চাই থাকিব মোৰ ভিডিঅ'টো আৰু যাৰ পিছিঅ'ডি আছে নিশ্চয় ভাল হ'ব।